নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেউ পুনৰ আহিলোঁ তোমালোকৰ মাজলৈ এইবাৰ মই লৈ আহিছোঁ তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ পাঁচ নম্বৰ অধ্যায়ৰ সাত নম্বৰ অংশটি অৰ্থাৎ এইটোৱে তোমালোকৰ শেষৰ অংশ গতিকে চাওঁচোন আহা আমি শেষৰ অংশটোত কিনো আছে জ্ঞান সম্প্ৰসাৰণ পাঁচ নম্বৰ দফাটো পঢ়ি তলৰ প্ৰশ্নৰ উত্তৰ দিয়া এতিয়া আহাচোন আমি দফাটোত পঢ়ি চাও কিনো আছে আমাৰ ওচৰে পাজৰে বসতি কৰা সকলো মানুহৰ বৃত্তি একে নহয় মানুহবোৰে নিজ নিজ দক্ষতা আৰু সুবিধা অনুসৰি কামবোৰ বাছি লয় এইদৰে বাছি লোৱা কামবোৰ তাৰ পাছত চাওঁ আহাচোন চিকিৎসা কৃষি কাৰ্য ধাত্ৰী সেৱা নিৰ্মাণ মেৰামতি বেপাৰ বাণিজ্য ইত্যাদি কাৰ্যবোৰক বৃত্তি হিচাপে বাছি লয় মৎস্য এৰি মুগা হাঁহ কুকুৰা ছাগলী পালন আদিও কৃষিৰ লগত জড়িত বৃত্তি আজিকালি প্ৰযুক্তিৰ লগত জড়িত বৃত্তিও মানুহে আকোৱালি লৈছে কেতিয়াবা কোনো এটা বিশেষ অঞ্চলৰ মানুহে এটা বৃত্তিকেই বাছি লয় নহয়নে মানুহে জীৱন নিৰ্বাহৰ কাৰণে উপাৰ্জনৰ কাৰণে বেলেগ বেলেগ বৃত্তি বাছি লয় আৰু সেই বৃত্তিসমূহৰ ভিতৰত কিছু লোকে চিকিৎসা সেৱা বাচি লয় কিছু লোকে অভিযান্ত্ৰিক সেৱা শিক্ষকতা ধাত্ৰী সেৱা কৃষি কাৰ্য নিৰ্মাণ মেৰামতি বেপাৰ বাণিজ্য এইসমূহ বৃত্তি বাছি লয় এইবাৰ চাওঁ আহা শুদ্ধ বাক্যটোৰ কাষত থকা গোল চিন পোৰ কৰোঁ আহা ইয়াতে আমাক পাঁচটা বাক্য দিছে ক খ ঘ আৰু এইফালে গোল চিনকেইটা দিছে আমি কি কৰিম যিটো বাক্য শুদ্ধ হব সেই বাক্যটোৰ পোনে পোনে থকা গোল চিনটো পুৰ কৰি দিম এতিয়া আমি বাক্যকেইটা পঢ়ি চাওঁ আহাচোন ক নম্বৰত আছে সকলো মানুহৰ বৃত্তি একে হয় জানো একেই নহয় প্ৰত্যেক মানুহৰে বৃত্তি বৃত্তি বেলেগ বেলেগ গতিকে আমি ইয়াত পূৰ নকৰো এইবাৰ খ নম্বৰটো চাওঁ আহা মানুহে সুবিধা অনুসৰি বৃত্তি গ্ৰহণ কৰে এইটো হয়নে হয় নহয়নে বৃত্তি গ্ৰহণ কৰে গতিকে আমি ইয়াত কি কৰিম এই খালী হৈ থকা গোলটো পুৰ কৰি দিম যিহেতু এই বাক্যটো শুদ্ধ হয় এইবাৰ চাওঁ আহা গ নম্বৰ পৰিয়ালক পোহপাল দিয়াও এটি বৃত্তি হয়নে নহয় পৰিয়ালক পোহপাল দিয়া বৃত্তি নহয় গতিকে আমি প্ৰযুক্তিক বৃত্তি হিচাপে লোৱা নাই হয়নে নহয় লৈছে বৃত্তি হিচাপে নহয় জানো তাৰ পাছত উঙতোত চাওঁ আহাচোন বৃত্তিৰ জৰিয়তে উপাৰ্জন কৰে গতিকে কি কৰিম গুলচিন এইবাৰ আছে ছয় নম্বৰত বাঁহেৰে সজা কেইবিধমান সঁজুলিৰ নাম তালিকা প্ৰস্তুত কৰা ইয়াতে কি কি আছে খেতি বাতিৰ সঁজুলি মাছ ধৰা সঁজুলি আৰু বাদ্য যন্ত্ৰ তোমালোকৰ পাঠ্যপুথিত আছে ইতিমধ্যে মই কি কৰিছো এই তালিকাখন প্ৰস্তুত কৰি ৰাখিছো আহাচোন চাওঁ কি কিনো লিখিলো প্ৰথমতে আছে খেতি বাতিৰ সঁজুলি তাত মই কি কি লিখিছো মৈ ওখোন বিৰিয়া এই সঁজুলিসমূহ বাঁহেৰে প্ৰস্তুত কৰে তাৰ পাছতে আছে মাছ ধৰা সঁজুলি চাওঁচোন আহা মাছ ধৰা সঁজুলি কি কিনো আছে জাকৈ খালৈ পল এই সঁজুলিসমূহ বাঁহেৰে প্ৰস্তুত কৰে তাৰ পাছতে বাদ্য যন্ত্ৰ আহাচোন বাঁহেৰে প্ৰস্তুত কৰা বাদ্য যন্ত্ৰনো কি কি আছে চাওঁ বাঁহী গগনা টকা তোমালোকেও নিচ এনেধৰণেৰে কি কৰিবা এই তালিকাখন পূৰ কৰিবা তাৰ পাছত চাও আহাচোন কিনো আছে আমি যে পাইছিলো খেতিৰ সঁজুলি বাঁহেৰে প্ৰস্তুত কৰা এইয়া তাৰ মোৰ ছবিসমূহৰ ৰাখিছো এইটো হল ওখোণ আমি যে পাইছিলো নহয়নে খেতিৰ সময়ত লাগেই ওখোন হয় আৰু এইডাল হল মৈ আৰু এইডাল হল বিৰিয়া বিৰিয়াই কি কৰে ধান কঢ়িয়াবৰ কাৰণে ব্যৱহাৰ কৰে এইবাৰ চাওঁ আহাচোন তাৰ পাছতে আমি কি কি লিখিছিলো মাছ ধৰা সঁজুলি খালৈ এইয়া খালৈ দেখিছানে তোমালোকে এইয়া হল খালৈ আৰু পল এইয়া হল পল আৰু জাকৈ এইখন হল জাকৈ তাৰ পাছত চাও আহা চোন কিনো আছে বাঁহী বাঁহেৰে প্ৰস্তুত কৰা আমি লিখিছিলো গতিকে এইয়া হল বাঁহী এয়া হল টকা আৰু গগনা এইয়া হল গগনা তোমালোকে এতিয়া চিনি পালা নিশ্চয় তাৰ পাছত চাও আহাচোন কিনো আছে ভাবো আৰু লিখো আহা কি কৈছে চাওঁ আহাচোন তলৰ সামগ্ৰীবোৰ কিহেৰে সজা হয় লিখা এই সামগ্ৰীসমূহ ছবিত দেখুওৱা সামগ্ৰীসমূহ কিহেৰে সজা হয় লিখিব দিছে প্ৰথমতে এইখন কি আছে বাৰু এইখন কি হয় এইখন হল পাতি আৰু পাতি আমাৰ কিহেৰে সাজে আমি কিহেৰে সাজে বেত নহয়নে বেত তাৰ পাছতে আছে এইটো কলহ এইটো কিহেৰে সাজে মাটি নহয়নে মাটিৰ কলহ এইটো মাটিৰ কলহ ইয়াৰ উপৰিও পিতলৰ কলহো থাকে কাহৰ কলহো থাকে নহয়নে তাৰ পাছত চাওঁ আহা এইটো এইটো হল কি খালৈ খালৈ কিহেৰে সাজে বাহ নহয় জানো তাৰ পাছতে এইখন কি হয় বাৰু চকী চকী কিহেৰে সাজে কাঠ নহয়নে তাৰ পাছত চাওঁ আহা তাৰ পাছত কি আছে বাৰু আমি চকী লিখি আহিলো ইতিমধ্যে আকৌ নিলেখো এইয়া হল খৰাহি খৰাহী কিহেৰে সাজে বাহ নহয়নে আৰু এয়া হল বাচন বৰ্তন এয়া কিহৰ বাচন বৰ্তন হয় কাহৰ গতিকে কিহেৰে সাজে কাহ এতিয়া তোমালোকেও তোমালোকৰ পাঠ্যপুথিত এনেধৰণেৰে লিখিবলৈ যত্ন কৰিবা তাৰ পাছত চাওঁ আহাচোন স্বাভিমানৰ জাপি বিভিন্ন প্ৰকাৰৰ থাকে সেইবোৰ হল বৰদয়া জাপি সৰু দয়া জাপি পানী জাপি গৰখীয়া জাপি ফুলাম জাপি আদি জাপি সাজি মানুহে উপাৰ্জনো কৰে আজিৰ দিনত বিদেশতো জাপিৰ সমাদৰ বাঢ়িছে জাপি কি হয় অসমীয়াৰ স্বাভিমানৰ প্ৰতীক আৰু জাপি কেইবা প্ৰকাৰৰো আছে সেইবোৰ হল বৰদয়া জাপি সৰুদয়া জাপি পানী জাপি গৰখীয়া জাপি ফুলাম জাপি আদি আৰু আজিকালি জাপি বিদেশলৈও ৰপ্তানি হৈছে তাৰ পাছত চাওঁ আহাচোন কিনো আছে ছবিখন চাই তলৰ দফাটো সম্পূৰ্ণ কৰোঁ আহা এইফালে এই ছবিখন তোমালোকে দেখা পাইছানে এই ছবিখনত কি কৰিছে এইয়া পথাৰত খেতি কৰি আছে ভূঁই ৰুইছে মৈ দিছে পানী সিঁচিছে নহয়নে কামসমূহ কৰি আছে আৰু এই ছবিখন চাই তোমালোকে এই দফাটো সম্পূৰ্ণ কৰিব লাগিব ইয়াতে কি কৰিছে এটা বাক্য লিখি দিছে ঘৰত এজন খেতিয়ক তাৰ পাছৰ খিনি তোমালোকে তেওঁ এই খালী হৈ থকা খিনিয়ে তোমালোকে নিজে লিখিব লাগিব তোমালোকে লিখিব পাৰা তেওঁ পথাৰত মৈ দি আছে আজি শৰতৰ ঘৰত ধান ৰুইছে নহয়নে আৰু শৰত সমনীয়াসকলে তেওঁক সহায় কৰিবৰ কাৰণে আহিছে বুলি লিখিব পাৰা ইয়াৰোপৰি তোমালোকৰ মনলৈ যি আহে ইয়াত লিখি যাবা তাৰ পাছত চাওঁ আহাচোন এতিয়া চাও আহা তোমাৰ ওচৰ চুবুৰীয়া জীৱিকা বৃত্তিৰ প্ৰস্তুত কৰা তোমালোকে কি কৰিবা তোমালোকৰ তোমালোকৰ ওচৰ চুবুৰীয়াৰ পৰিয়ালৰ জীৱিকা আৰু তেখেত পৰিয়ালৰ মুৰব্বীজনৰ নাম লিখি এখন তালিকা প্ৰস্তুত কৰিবা কেনেধৰণে কৰিব লাগিব ইয়াত দিয়ে দিছে প্ৰথমতে এইফালে কি কৰিবা বাওঁফালে পৰিয়ালৰ মুৰব্বীৰ নাম লিখিবা আৰু মোৰ ফালে তেওঁৰ জীৱিকা লিখিবা তেওঁ কি কৰি তেওঁ জীৱন নিৰ্বাহ কৰিছে আৰু কৰিবা প্ৰস্তুত কৰিবা এইবাৰ চাওঁ আহাচোন কিনো আছে তুমি দেখা এখন হাত বা বজাৰৰ ছবি আকাশ বজাৰলৈ গৈছা নিশ্চয় তোমালোক নহয়নে আৰু তুমি দেখা সেই বজাৰখনৰ এখন এই যে খাল হৈ আছে ইয়াতে ছবি আঁকিবা মই এখন তোমালোকক ছবি তেনেকুৱা ধৰণেৰে দেখাম চাবাচোন তোমালোকে আৰু তোমালোকেও নিজে দেখা বজাৰ এখনৰ ছবি আঁকিবলৈ যত্ন কৰিবা এইখন চোৱা মই এনেকুৱা ধৰণৰে এখন ছবি তোমালোকক দেখুৱালো বজাৰৰ ছবি দেখুৱালো তোমালোকেও আৰু বেলেগ ধৰণেৰেও আঁকিবলৈ যত্ন কৰিবা মৰমৰ অকণিহঁত এই অধ্যায়টি ইমানতে সামৰিছোঁ আগন্তুক দিনত এটি নতুন অধ্যায়লৈ পুনৰ আহিম ধন্যবাদ